উজান বজাৰৰ যেটো মূল ৰাজপথ আছে সেই মূল ৰাজপথত এক শোভাযাত্ৰা উলিওৱা হৈছে আৰু এই শোভাযাত্ৰা পৰিবেশ মই দেখুৱাম ৰাম লক্ষ্মণ সীতা হনুমান সকলোৱে এন্দৰে এন্দৰে আহিছে মূল ৰাজপথৰে আহিছে আৰু তেওঁলোকক তেওঁলোকে যেটো মন্দিৰত আজি প্ৰৱেশ কৰিব তেনে ক্ষেত্ৰত তেওঁলোকক সকলোৱে আদৰি আনিছে বিজেপি এছটি মোৰ্চা যিসকল বিষয়ববীয়া আছে বিজেপিৰ ৰাজ্যিক বিষয়ববীয়াসকল ৰাজ্যিক কমিটিৰ বিষয়ববীয়াসকল আছে তেওঁলোকৰ সৈতে আমি কিছু কথা পাতিবলৈ চেষ্টা কৰিম আৰু এই মুহূৰ্তত পৰিৱেশটো দেখুৱাইছো চাওক হোৱা যে ৰাম লক্ষ্মণ সীতা সকলোকে আদৰি লৈ অনা হৈছে তেওঁলোকে মন্দিৰলৈকে সকলোকে লৈ অনা হৈছে আৰু কণমানি বহু গায়ন বায়ন আছে কণমানি গায়ন বায়নসকলে ঢোলে এনেদৰে খোল বাদনেৰে তেওঁলোকে আদৰি আনিছে ৰাম লক্ষ্মণ সীতাক আৰু এই পৰিৱেশটো দেখুৱাইছো তেওঁলোকৰ সৈতে আমি কথা পাতিম তাৰ পূৰ্বে আমি এই পৰিৱেশটো পোনপ্ৰথমে দেখুৱাই ল'বলৈ চেষ্টা কৰিছোঁ আৰু এনেদৰে এইসকল গায়ন বায়ন গায়ন বায়নসকলে আদৰি আনিছে আৰু এই হনুমান আছে লগত হনুমানৰ যিসকল বিশেষকৈ আচলতে সকলোখিনি সতীৰ্থ হৈ আছে আৰু সন্মানী হনুমানকো দেখিছোঁ সকলোৱে আছে সকলোৱে আচলতে এনেদৰেই এই মুহূৰ্তত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা কৰিবলৈ এই মুহূৰ্তত আগবাঢ়িছে মই কথা পাতিবলৈ চেষ্টা কৰিম কেনেকুৱা লাগিছে কওকচোন বাৰু খুব ভাল লাগিছে এনেকুৱা এটা অনুষ্ঠানত আহি যে মই অভিনয় কৰিব পাৰিছোঁ তাৰ কাৰণে মোক খুব আনন্দিত লাগিছে জয় শ্ৰীৰাম জয় শ্ৰীৰাম জয় শ্ৰীৰাম কেনেকুৱা অনুভৱ কেনেকুৱা আজিৰ দিনটোত ভাল লাগিছে সকলোৱে কৈছে যে আজি ভাল লাগিছে যিহেতু অযোধ্যাত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হ'বলৈ গৈ আছে আৰু সেই মুহূৰ্তত আৰু সকলোৱে এনেদৰেই আদৰি অনা দেখিবলৈ পোৱা গৈছে মুন স্বৰ্ণকা আছে এই মুহূৰ্তত বাইদেউ এটা ভাল দিন এটা 500 শতিকাৰ অপেক্ষা সেই অপেক্ষা আজি অন্ত পৰিছে জয় শ্ৰীৰাম প্ৰথমতে সকলো ভাৰতবাসী ৰাইজক জয় শ্ৰীৰাম ৰামলালাজী আজি অযোধ্যাত প্ৰাণ প্ৰতিষ্ঠা হ'বলৈ গৈ আছে বহুত লোকৰ ত্যাগৰ বলিদানৰ বিনিময়ত আমি আজি এই শুভ দিনৰ সাক্ষী হ'বলৈ গৈ আছোঁ গতিকে আজিৰ এই শুভক্ষণত বিশেষ একো নকৈ সকলো ভাৰতবাসী ৰাইজ অসমবাসী ৰাইজক শুভেচ্ছা অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু লগতে ঈশ্বৰে যাতে সকলোৰ মংগল কৰে তাৰে কামনা কৰিছোঁ আপোনালোক সকলোৰে লগত জয় জয় শ্ৰীৰাম নিশ্চয় আৰু আৰু ৰাম লক্ষ্মণ সীতা মই ইতিমধ্যে দেখুৱাইছোঁ তেওঁলোকৰ সৈতেও কিছু কথা পাতিবলৈ চেষ্টা কৰিম কেনে অনুভৱ আজি খুব বেছি ভাল লাগিছে আৰু আজি সীতাৰ ৰোলটো প্লে কৰিব পাৰিও খুব বেছি আনন্দিত আগতে অভিনয় কৰিছিলা নে হয় আগতে অভিনয় কৰিছোঁ কিন্তু আজি প্ৰথমবাৰৰ বাবে লক্ষ্মণৰ ৰোলটো প্লে কৰিছোঁ খুব আনন্দিত হৈছোঁ আমি ভাল লাগিছে ৰাম আছে ৰামৰ সৈতে কথা পাতিম কেনেকুৱা লাগিছে বাৰু ইমান ভাল লাগিছে যেন আজি সঁচাকৈ ঘৰটো বহুত যেন লাগিছে ৰাম হয় এই ৰোলটো প্লে কৰাৰ পৰাই বহুত ভাল লাগিছে ইণ্ডিয়াৰ কাৰণেতো বহুত ডাঙৰ ফেষ্টিভেল আৰু আমি এই ৰোলকেইটা প্লে কৰিব পাৰি মানে বহুত আনন্দিত বহুত বহুত আনন্দিত আমি এতিয়া মন্দিৰত গৈ আছা মন্দিৰত গৈ আছোঁ এতিয়া নিশ্চয়কৈ এনেকৈ আদৰি অনা হৈছে ৰাম লক্ষ্মণ সীতা লগত হনুমান আছে সকলোকে এনেদৰে আদৰি অনা হৈছে যিহেতু খন্তেক সময়ৰ পিছতেই ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হ'ব তেনে ক্ষেত্ৰত মন্দিৰলৈকে তেওঁলোকক আদৰি অনা হৈছে আৰু গায়ন বায়ন সকলোৰে ঢোলে ডগৰে সকলোকে আদৰি আনিছে আৰু সকলোৰে আচলতে আজিৰ দিনটোলৈকে অধীৰ উৎকণ্ঠাৰে ৰৈ আছিল আজিৰ দিনটোলৈকে সকলোৱে ৰৈ আছিল সেই দিনটো আজি বা সেই অপেক্ষাৰ আজি অন্ত পৰিছে তেনে ক্ষেত্ৰত সকলোৰে মুখে মুখে জয় শ্ৰীৰাম আৰু কেৱল জয় শ্ৰীৰাম ধ্বনি আৰু সকলোৰে মনত মন উথপথপ এক পৰিৱেশ এক ভাল লগা পৰিৱেশ সেই ভাল লগা পৰিৱেশৰ মাজত এনেদৰেই আচলতে উজান বজাৰৰ মূল ৰাজপথত দেখিবলৈ পোৱা গৈছে ৰাম লক্ষ্মণ সীতাক সকলোৱে আদৰি আনিছে আৰু সতীৰ্থ দীপাংকৰ আছে দীপাংকৰে ইয়াৰ পৰিৱেশটো দেখুৱাইছে বিশেষকৈ মহিলাসকলেও হাতে হাতে কলহ লৈ হাতে হাতে তেওঁলোকে কলহ লৈ মূৰত এনেদৰে কলহ লৈ তেওঁলোকে সেই ৰাম লক্ষ্মণ সীতাক এনেদৰেই আদৰি আনিছে খন্তেক সময়ৰ পিছতে তেওঁলোকে মন্দিৰত উজান বজাৰৰ যি ৰাম মন্দিৰেই হওক বা হনুমান মন্দিৰ আছে কেইবাটাও ইয়াত মন্দিৰ আছে সেই মন্দিৰত প্ৰৱেশ কৰিব আৰু মন্দিৰত প্ৰৱেশ কৰাৰ পিছতেই তেওঁলোকৰ বিভিন্ন কাৰ্যসূচী আছে সেই কাৰ্যসূচীসমূহ তেওঁলোকে সমাপন কৰিব আৰু যি সময়ত আচলতে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব সেই মুহূৰ্তত শংখ ধ্বনিৰে উখল মাখল পৰিৱেশৰ মাজত তেওঁলোকে উখল মাখল পৰিৱেশে বিৰাজ কৰিব এই মুহূৰ্তত উজান বজাৰৰ যিটো মূল ৰাজপথ সেই ৰাজপথৰ পৰা পৰিৱেশ দেখুৱাইছোঁ দাদা কেনে অনুভৱ আজিৰ দিনটো আজি এই পবিত্ৰ দিনটোত মই সমগ্ৰ বিশ্ববাসীক শুভেচ্ছা জনাইছোঁ অভিনন্দন জনাইছোঁ 500 বছৰতকৈও অধিক কাল সংগ্ৰাম কৰাৰ পাছত আজি অযোধ্যাত ৰাম মন্দিৰ প্ৰতিষ্ঠা হ'বলৈ গৈ আছে ই ভাৰতবৰ্ষ গোটেই বিশ্বৰ সনাতনী পৰম্পৰাৰ কাৰণে এটা গৌৰৱ উজ্জ্বল দিন আৰু আমি আশা ৰাখোঁ ভৱিষ্যতে পৃথিৱীৰ বুকুত ভাৰতবৰ্ষ এখন শক্তিশালী বিশাল ৰাষ্ট্ৰ হিচাপে প্ৰতিষ্ঠা লাভ কৰিব নিশ্চয়কৈ সকলোৱে কৈছে হিন্দু সভ্যতা সংস্কৃতিৰ বাবে আজি এটা বিশেষ দিন আৰু সকলোৱে এই দিনটোৰ বাবেই অপেক্ষা কৰি আছিল আৰু এই আজিৰ এই দিনটো আহি পৰিল আৰু এটা কণমানি হনুমান নাম কি তোমাৰ মোৰ নাম কিয়া শৰ্মা কেনেকুৱা লাগিছে আজি ভাল লাগিছে ভাল লাগিছে আৰু ৰামৰ ওচৰত আছা ৰামক দেখিছা নে ৰামৰ কথা জানা তুমি ৰাম জানো জানা
Ram, tuh lagu Ram, Lakmon, Kita, kok lu asal? Nih sekarang kon mani, aru kon mani tuh, cukup kundur habe tuh. Endore aja, khazi kasih aja, Hanuman, Hanuman orang rup tuh loisye, aru endore. Asalnya polibek tuh dekwa isu, kok lu ya, bikhal khomodol, bikhal khubazat tare endore. Adori ona hoisye, aru telu ke khonte khamar pichote. Telu ke mondirat probek koribo, aru mondirat probek korar pichote orang tik. Ram mondirat pran potista, huar khom logote. Telu ke asalnya ukhal makhal polibek bias koribo. Hongkong doni dapat aja, kok lu ke. Hokolu asalnya polibek tuh, pemuk koribo hokolu ahisye. আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।